আজি যাবাগে নি? যাম গে উঠন, তুমি ভালকে পঢ়িবা দেই। কি খাই আছা? পায়ো খাই আছা। যিহেতু ঘৰত আছিলোঁ আৰু ছুটি খতম হৈ গ'ল, খতম হোৱাৰ পিছত যিয়ে নহওক চাকৰি যাবই লাগিব, যিয়ে নহওক অলপ বেয়া লাগে কিনো কৰিব, চাকৰি কৰিবই লাগিব। সৰুতে এয়া মোৰ মা, আৰু অকল এটা কথাই কয়, আনৰকেইটাই দৌৰি আছে তই কি কৰি আছ, দৌৰগে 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 দৌৰ দৌৰ কৰি থাক। হা, তাৰপিছত দৌৰি দৌৰি ভগৱানে কোৱাত নিজৰ ভৰিৰ ওপৰত থিয় হ'লোঁ আৰু ঘৰখনৰ পৰা একেবাৰে আঁতৰি গ'লোঁ। এনেকুৱা কেতিয়া বুঢ়া হ'ম, বুঢ়া হ'লে আহি যিয়ে নহওক মা মায়ে সদায় ঘৰৰ ভাতকেইটা সমান কেতিয়াও হ'ব নাই। কি কি বনাই থৈছে নেজানো, এইবোৰ কালিয়ে চাকে। আৰু এইটো মানে কি হয়, এইটো কি হয়, গুৱাহাটীৰ পৰা মামীয়ে দি পঠিয়াইছিলে কটা বাঁহৰ। মামীয়ে যদি মোৰ ভিডিঅটো চাই আছে, মামী কমেন্ট এটা কৰি দিব। লৰাটো নাছিলে নহয়, এতিয়া আহিলে আৰু আজি বোলো পায়সকে বনাই দিম। মামী তুমিও চাই আছা নহয়, ধন্যবাদ মামী, আপুনি মোক এই কটা বাঁহ পায়স মায়ে বনাইছে। গাখীৰ আৰু কি কি আছে, কাজু কিবা কিবি, আৰু এইটো খাই লওঁ কেনেকুৱা হৈছে। প্ৰথম খাইছোঁ লাইফত দেই, ধুনীয়া লাগিছে। তাকৰ কাৰণে মাইনা বায়ে ক'লে পায়স বনাবলৈ, সেইকাৰণে মাইনা বাৰ মতে পায়সকে বনালোঁ। ভাত বনালে তাকৰ কাৰণে এই মামা ককা যে আছিলে বাইদেউ, কেলে অভিজ্ঞ আছে ইয়াত ডক্টৰ পঢ়ি বাক মই দেখা নাই বাৰু। আৰু এই ভিডিঅ'টো জোখতে এখেতে কওঁ, আমাৰ মামা ল'ৰাজনো ডক্টৰ চিট পাই যোৰহাটত পঢ়ি আছে, তাকো আশীৰ্বাদ কৰিব যাতে ভালে ভালে পঢ়ি পাছ কৰক। এতিয়া ট্ৰেইনিং চলি আছে, লগে পোৱা নাই, সিও পুৰা ব্যস্তই হৈ থাকে। আৰু এনেকৈয়ে দিনৰ কামত ঘৰলৈ আহি পাওঁ, সেয়াই আৰু। এতিয়া ভাতকেইটা খাই লওঁ এথালি, আৰু আমাৰ এইফালে পুৰা ৰাজত্ব এই থবলৈ যাব ষ্টেচনত, গা ধুইগে বাৰ বাৰ দুলি হৈ গৈছে খাই খাই। ধন্যবাদ আপোনালোকে মোক যিসকলে মৰম চাপৰ্ট কৰি আছে, তাৰ মাজত কোনোবাই বেয়াকৈ কয় কিবা কয় মই বেয়া নাপাওঁ। কাৰণ মই আগতেও কৈছোঁ, মোৰ জীৱনটোক লৈ যিমানখিনি মই স্মৃতি ৰাখিব পাৰোঁ ৰাখি যাম, আৰু সেই স্মৃতিখিনি আপোনাৰ আগত সকলোৰে আগত মই শ্বেয়াৰ কৰিছোঁ। আৰু তাত আপোনালোকে মোক সকলোৱে আশীৰ্বাদ মৰম ছাপোৰ্ট কৰিছে, তাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। এনেকৈ ছাপোৰ্ট কৰি যাব। আৰু বিভিন্ন ঠাইত ডিউটি জেগাত যেতিয়া যোৱা হয় মোক, তেতিয়া গ'লে বিভিন্ন ঠাই পৰিৱেশ মোক দেখুৱাওঁ, আপোনালোকে চাব কেনেকুৱা হৈছে, আৰু এনেকৈ আশীৰ্বাদ কৰি যাব। ঘৰৰ লাষ্ট এমুঠি খানা এডালে, ধন্যবাদ। এনেকৈ সদায় মৰম চাপৰ্ট আশীৰ্বাদ কৰি যাব, আৰু আপোনালোকৰ পৰিয়ালসমূহ ভগৱানে সদায় ভালে ৰাখক। ধন্যবাদ।